সিদ্ধান্তসমূহ অহাকালিলৈ পুৱা 26 ডিচেম্বৰ ৰাতিপুৱা 6 বজাৰ পৰা বলবৎ হ'ব। অহাকালিৰ পৰা ৰাতি 11:30 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ কাৰ্ফিউ বলবৎ থাকিব। ৰাতি 11:30 বজাৰ পৰা পুৱা 6 বজালৈ সান্ধ্য আইন বলবৎ থাকিব। অৱশ্যে আমি বছৰৰ শেষৰ দিনটোত 31 ডিচেম্বৰৰ দিনা এই কাৰ্ফিউ বলবৎ নাথাকিব। আমি কাৰ্ফিউ সেইদিনাখন প্ৰত্যাহাৰ কৰিছোঁ কেৱল 31 ডিচেম্বৰৰ দিনা। আৰু ইয়াৰ উপৰিও যিখিনি ব্যৱসায়িক প্ৰতিষ্ঠানকে আদি কৰি যিকোনো অনুষ্ঠান প্ৰতিষ্ঠান ৰাতি 10:30 বজাৰ ভিতৰ পিছত বন্ধ থাকিব। 10:30 বজাৰ পৰা 11 বজাৰ ভিতৰত আমি ঠিক কৰিছোঁ যে অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ কৰি সকলো যাতে নিজ নিজ স্থানলৈ যাব পাৰে আৰু 11:30 বজাৰ পৰা কাৰ্ফিউ বলবৎ হ'ব। এই ক্ষেত্ৰত চৰকাৰী অফিচ, প্ৰাইভেট অফিচ, যিকোনো ব্যৱসায় অনুষ্ঠান সকলোবিলাকেই বন্ধ থাকিব। তাৰপিছত হোটেল ৰাতি যিবিলাক খোলা থাকে, ধাবা, এইবিলাকো 10:30 বজাত বন্ধ কৰিব লাগিব। ইয়াৰ উপৰিও অন্যান্য সকলো অনুষ্ঠান প্ৰতিষ্ঠান, দোকান, বজাৰ সকলোখিনি বন্ধ থাকিব। ইয়াৰ উপৰিও আমাৰ যি সভা সমিতি কৰিবলৈ দিয়া হৈছিল সেইবিলাক একোটা ঠাইত 50% আসনৰ যদি এটা হলত 100 লোক বহিব পাৰে তাত 50 জন লোকৰহে পাৰ্মিট থাকিব আৰু তেওঁলোক ভেকচিন লোৱা, 2 পালি ভেকচিন লোৱা ব্যক্তি হ'ব লাগিব। তাৰপিছতো আমি হোটেল ৰেষ্টুৰেণ্টবিলাকতো আমি 20% ছিটত যাতে আসনত ব্যৱহাৰ কৰে এটা নিৰ্দিষ্ট দূৰত্ব ৰাখি আমি সেইখিনি বলবৎ ৰাখিবলৈ আহ্বান জনাইছোঁ। তো 20% ছিটত চিনেমা হল চলাব পাৰিব, 50% হল মানে হেৰি, কিন্তু ৰাতি 10:30 বজাত চিনেমা হল বন্ধ হ'ব লাগিব। এই গোটেইখিনি আমি দায়িত্ব দিছোঁ আমাৰ জিলা দণ্ডাধীশ, মহকুমা দণ্ডাধীশ, জিলা আৰক্ষী অধীক্ষক, মহকুমা আৰক্ষী অধীক্ষক যিসকল আছে তেখেতসকলে এই গোটেই যিখিনি আমাৰ আইনসংগত ব্যৱস্থা সেইখিনি গ্ৰহণ কৰিব। আৰু মাস্ক যদি কোনোবাই নিপিন্ধে তেতিয়াহ'লে মাস্ক নিপিন্ধা লোকক অহাকালিৰ পৰা পুনৰ জৰিমনা কৰিব পাৰিব। এইখিনি আকৌ পুনৰ বলবৎ কৰিবলৈ দিয়া হৈছে। ধৰ্মীয় অনুষ্ঠানত প্ৰতি ঘণ্টাত 2 পালি ভেকচিন লোৱা লোকৰ 60 গৰাকী লোকক সমবেত হ'বলৈ দিয়া হৈছে। যিখিনি আইকনিক প্লেছ যেনে কামাখ্যা ধাম বা এনেকুৱা যিখিনি, তাৰ বাদে যিখিনি অন্যান্য ধৰ্মীয় অনুষ্ঠান তাত 40 গৰাকী লোক, 2 পালি ভেকচিন লোৱা লোকে তাত ঘণ্টাত 40 গৰাকীৰো লোক প্ৰৱেশ কৰিব পাৰিব। গতিকে এইখিনি ব্যৱস্থা ইতিমধ্যে অসম চৰকাৰে প্ৰাথমিক পৰ্যায়ত লৈছে আৰু ইয়াৰ উপৰিও 2 পালি ভেকচিন যাৰ এতিয়াও লোৱা হোৱা নাই তেখেতসকলক চৰকাৰৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে যে 2 পালি ভেকচিন তৎকালীনভাৱে তেখেতসকলে ল'ব আৰু অন্যথা ইয়াত যিখিনি কঠোৰ ব্যৱস্থা ল'ব লগা থাকে সেইখিনি জিলা দণ্ডাধীশক এই ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়া হৈছে।